Guys, এয়া চাওক এটা বাজেট ফ্ৰেণ্ডলি মিউজিক সিস্টেম পেক আছে প্ৰথমতে এয়া চাওক এটা কাৰ ষ্টেৰিঅ এণ্ড ইয়াতে আছে কাৰ স্পিকাৰ চাৰিটা স্পিকাৰ আছে ইয়াতে সো প্ৰথমতে মই আপোনালোকক জনাই দিলো এইটো এটা বাজেট ফ্ৰেণ্ডলি কাৰ মিউজিক সিস্টেমৰ পেকেজ হয় but the output the result is not going to budget friendly অর্থাৎ আপোনালোকে বুজিয়ে পাইছে যদিও এই মিউজিক সিস্টেম পেকটোৰ দাম কম হয় কিন্তু ইয়াৰ যেটো সাউন্ড কোৱালিটি আছে ইয়াতে মানে যিবোৰ প্ৰডাক্ট আছে আল্টিমেট সো কাৰখনৰ কাৰণে মই এই মিউজিক সিস্টেম পেকটো অৰ্ডাৰ কৰি আনিলো ফ্লিপকাৰ্টৰ পৰা সো বলক এতিয়া আনবক্সিং কৰি দেখুৱাও কেনেকুৱা হয় এই কাৰ ষ্টেৰিঅ লগতে ইয়াৰ ভিতৰত থকা স্পিকাৰ এণ্ড কাৰ ষ্টেৰিঅ এইখিনি আমি কানেকশ্যন কৰি গান বজাইও চাম যে কেনেকুৱা সাউন্ড কোৱালিটি সো বলক আমি ভিডিঅ'টো এতিয়া আৰম্ভ কৰো সো প্ৰথমতে এই কাৰ ষ্টেৰিঅটো মই খুলি লও এয়া চাওক আপোনালোকে এবাৰ কোৱালিটি চাওক আৰু প্ৰাইস হিচাপে জাজ কৰক এটো আন্ডাৰ 1000ত মই এটো ফ্লিপকাৰ্টৰ পৰা লৈছো ইয়াৰ এমআৰপি এপ্ৰক্স 4000 আছিল কিন্তু অফাৰ মিলি আন্ডাৰ 1000ত মই এটো ফ্লিপকাৰ্টৰ পৰা লও তো প্ৰথমতে আপোনালোকে চাওক ইয়াতে কুলিং চেম্বাৰ দিয়া আছে এই চাওক আন্ডাৰ 1000ত নিশ্চয় আপোনালোকে মাৰ্কেটৰ পৰা ললে এটলিষ্ট কুলিং চেম্বাৰ নাপায় আৰু তাৰ ওপৰতে চাওক ডুৱেল চেনেল পোৰ্ট দিয়া আছে নেক্সট ইয়াতে অক্স কেবল দিয়া আছে এণ্ড মিউজিক আউটপুট এণ্ড লগতে ইয়াতে ফিউজ আছে সো প্ৰথমতে মই আপোনালোকক বেক সাইডটোৱে দেখাই দিলো এতিয়া হক ফ্ৰন্ট সাইড লৈ এয়া চাওক ইয়াতে দেখিবলৈ পাইছে প্ৰথমতে অন অফ সুইচ এটো মাল্টি পারপাসত ইউজ হয় মোড এণ্ড অন অফ দুটাই ইয়াতে আছে এণ্ড দেন ইয়াতে ভলিউম এণ্ড ভলিউমতে ইয়াতে বেছ ট্ৰেবল সকলোখিনি আছে সো এটো মাল্টি ফাংশনাল হয় এণ্ড বাকিখিনি অন কৰিলে বুজি পাম আৰু লগতে ইয়াতে চাওক মিউজিকৰ কাৰণে ইউএসবি পোৰ্টটো দিয়াই আছে লগতে এটা টাইপ সি পোৰ্টটো দিয়া আছে সো কোড পাব এনেকুৱা আপোনালোকে ভাবি চাওক এবাৰ আৰু লগতে চাওক ইয়াতে টিএফ মানে মাইক্ৰো এসডি কাৰ্ডৰো স্লট দিয়া আছে এণ্ড বাকি ইয়াতে এইবোৰ লাইট হয় আৰজিবি লাইট এণ্ড ইয়াতে কিমান ডাঙৰ এখন ডিসপ্লে দিয়া আছে সো ইয়াতে এইখিনি আছে লগতে ইয়া চাওক দুটা কেবল দিয়া আছে কি কেবল হয় এই গোটেইখিনিও মই আপোনালোকক জনাই দিম তো আৰু ওপৰত চাওক ইয়াতে যিবোৰ স্পিকাৰ আছে স্পিকাৰৰ কানেকশ্যন দিয়া আছে সো এটো মই অকমানৰ কাৰণে সাইড কৰি ৰাখো আৰু ডকুমেন্টেশনটো দেখাই নাই এইবোৰ ওয়াৰেন্টি কাৰ্ড সাউন্ড বক্সৰ কাৰ্ড সো এই গোটেইখিনি দি আছে কাৰণ ইয়াতে আপোনালোকে 1 ইয়াৰৰ ওয়াৰেন্টিও পাব সো যি কিনা এই গোটেইখিনি মই প্ৰথমতে সাইড কৰি লও এতিয়া স্পিকাৰ কি স্পিকাৰ মই অৰ্ডাৰ কৰি আনিলো আপোনালোকক দেখুৱাই আছো Oh my god. Yes, technical specification yate diya ase 3-way voice 350 watt or max and 60 ohms 4 ohms or hoy yate and 6-inch speaker the real sound oh yes kiman cute no oh my god so ieta এটা স্ক্ৰু ও মাই গড কিমান মজা লাগিছে মানে ইমান ভাল লাগি আছে দেখিয়ে আৰু এই ডিজাইনবোৰ চাও ও মাই গড তো ফটাফট কানেকশ্যন কৰি লওক সাউন্ড কোৱালিটিটো চেক কৰিব লাগে তেতিয়া অন কৰি দিও চাওক
FM টো অন হৈ গৈছে চাওক চাইটাৰ স্পিকাৰে ইয়াতে বাজি আছে এণ্ড ইয়াতে আৰু এটা মোড আছে AUX দেন BT ব্লুটুথ হৈ গ'ল এতিয়া চাউণ্ড চাওক আপোনালোকে सिर्फ ट्रैवल लेते हैं साउंड শুনিবলৈ পাইলে কিমান ইন্টাৰেষ্টিং সাউন্ড কিমান মজা সাউন্ড হ'ব আৰু এই কমপ্লিট পেকটো আপোনালোকে কিমানৰ ভিতৰত পাই যাব মই কৈ আছো বিশ্বাস কৰক আন্ডাৰ 3000 ত আপোনালোকে এই কমপ্লিট পেকটো পাই যাব যদি আপোনালোকৰ কাৰত এনেকুৱা ধৰণৰ মিউজিক সিস্টেম লগাব বিচাৰে তেতিয়াহলে ডেসক্ৰিপচনত লিংক থাকিব আপোনালোকে এবাৰ চেক আউট কৰিব এই প্ৰডাক্ট এটা ইয়াতে সকলোতকৈ বেছি ইন্টাৰেষ্টিং এই টেপটো চাওক কিমান কালাৰফুল কিমান ধুনীয়া লাইট দি আছে অল জাস্ট লাইটে নহয় ইয়াতে বহুতো মোড আছে ইয়াতে চাওক বেছৰ কন্ট্ৰোল দিয়া আছে ইয়াতে চাওক ট্ৰেভেলৰ কন্ট্ৰোল দিয়া আছে আৰু বেলেন্স কৰাৰ ইয়াতে অপচন আছে তাৰপিছত ইয়া চাইছে ফোন স্পিকাৰ বেক স্পিকাৰ সেইবোৰৰ কাৰণে ইয়াতে অপচন দিয়া আছে ইয়াতে লাউডনেছ অফ অন কৰাৰ অপচন দিয়া আছে মানে বহুতো অপচন আছে আৰু তাৰপিছত ইকুৱেলাইজাৰ ইয়াতে দিয়া আছে ইয়াতে চাওক পপ তাৰপিছত ৰক ক্লাছিক ডাজ বহুতো ধৰণৰ ফ্লেট বহুতো ধৰণৰ পাই যাব ইয়াতে অপচন সো ইমান ভ্যাৰাইটি ইমান অপচন থকা এটা মাল্টিপল এটা মজা কাৰ ষ্টেৰিঅ আপোনালোকে পাই আছে আন্ডাৰ 1000 ত আৰু গোটেইখিনি পেক আপোনালোকে আন্ডাৰ 300 ৰ ভিতৰত পাই যাব সো আপোনালোকে ডেসক্ৰিপচনত এবাৰ চেক কৰিব এই গোটেইখিনি পেকটো ক্ৰয় কৰাৰ কাৰণে তো এইখিনি আছিলে এইটো ভিডিঅ'ৰ কাৰণে মানে মোৰ এই স্পিকাৰৰ মোক বহুত ভাল লাগে সো স্পিকাৰ কেইটা মই কিনি আনাৰ পিছতে এটা আনবক্সিংৰ ভিডিঅ' বনালো সো বহুতে ভাল লাগিছে চাওক কিমান মানে কিউট স্পিকাৰো আৰু এয়া চাওক আৰু এটা কথা ক'বলৈ পাহৰি গৈছো এইটো হ'ল 3 ৱে আছে ন ইয়াতে চাওক 3 ৱে স্পিকাৰ তাৰ মানে ইয়াতে কি ই উফাৰৰো কাম কৰিব তাৰপিছত মিড ৰেঞ্জৰো কাম কৰিব প্লাস টুইটাৰ মানে ই বেছও প্ৰভাইড কৰিব সাউন্ডও প্ৰভাইড কৰিব ক'ব লগতে টুইটাৰ সো তিনিটাৰ কম্বিনেশ্যনেৰে এটা বেষ্ট প্ৰডাক্ট সো এইখিনি আছিলে এইটো ভিডিঅ'ৰ কাৰণে নেক্সট মই এইটো মোৰ কাৰত ইনষ্টল কৰি আপোনালোকক দেখুৱাম কেনেকৈ ইনষ্টল কৰে সকলোখিনি দেখিবলৈ পাব সো আজিৰ কাৰণে ইমানে লগ পাইছো নেক্সট ভিডিঅ'ত